তো বাৰ বিয়াৰ কাৰণে প্ৰস্তুতি চলি আছেহি। খুৰী, বৌ, পেহী, বাহঁত শালৰ পাত আনিবলৈ গৈছিলেহি। তো তাহাঁতে আহি পালেহি এতিয়া। আৰু শালৰ পাত আমাৰ নেপালী মানুহৰ বিয়াত বহুতো কাৰ্যত বহুত প্ৰয়োজনীয় হয়। আৰু তাহাঁতে শালৰ পাত আনিলে আৰু অনাৰ পিছত এনেকৈ কইনা প্ৰথমতে ফুট লগাই দিয়া হয়। আৰু ফুট লগাই এনেকৈ আৰু যিসকল শালৰ পাত আনিবলৈ গৈছিলেহি তাহাঁতৰ সকলোকে ফুট লগাই দিয়া হয় এনেকৈ। আৰু এয়া তাহাঁতে গোটেইখিনিয়ে গৈছিলেহি আৰু তাহাঁতক এনেকৈ ফুট লগাই দিয়া হৈছে। মা বৰমাহে ফুট লগাই দিছে এয়া গোটেইখিনিকে। শালৰ পাতৰ টপৰা বনোৱা মই আপোনালোকক এটা ভিডিঅ' দেখুৱাম। তো শালৰ পাতৰ টপৰা কেনেকৈ বনায় আৰু শালৰ পাতৰ টপৰাটো আমাৰ নেপালী মানুহৰ বহুতো কাৰ্যত প্ৰয়োজনীয় হয়। এয়া হৈছে গোটেইখিনি শালৰ পাত এয়া সজাই থৈছে এনেকৈ। সজাই থৈছে মানে তাহাঁতে আনিছে আৰু আনিকে ভাল আনি ভালকৈ মিলাই থৈছে এনেকৈ। আৰু তাহাঁতৰ কাৰণে খানাৰ ব্যৱস্থা এয়া কৰিছে আৰু খানা সিহঁতক এতিয়া দিছেহি চবকে গোটেইখিনিকে খানা এতিয়া খাবলৈ দিছেহি। গাইজ তো মই একেবাৰে যোৱাকালি ভিডিঅ' কৰিছিলোঁ আৰু একেবাৰে আজি ভিডিঅ' কৰিছোঁ মই নেক্সট মৰ্ণিং তো গুড মৰ্ণিং। আৰু ভাইটিয়ে এতিয়া তামোল পাৰিবলৈ চাইছেহি আৰু ইয়াত তামোল পাৰিলেহি চাই আছো এনেকৈ বৈমত বনাই কিনে ভৰাই থৈছে। এইফালে কাম চলি আছে ইয়াছো এফালে এতিয়া ত্ৰিপল পাৰি থৈছে ইয়াত। এতিয়া বৌ আহিছে আমাৰ ঘৰৰ ওচৰৰে বৌ আৰু আহিব আছে ঢেৰ মানুহ। এইবোৰ বাছ বাঁহবোৰ কাটি ৰেডি কৰি থৈছে ইয়াৰ পেণ্ডেলৰ কাৰণে। এইটো এফালে চাহ বনাবৰ কাৰণে ৰেডি কৰিছে আৰু পানী গৰম কৰিছে। পানী গৰম কৰিছেহি এতিয়া ইয়াত। আৰু এতিয়া মই ব্ৰইলাৰ মাংস বনাম যিহেতু লাও কাটি আনিম এতিয়া মই বাৰীৰ পৰা। এতিয়া সকলোকে চাহ দিছেহি।
এফালে বনাইছে ভাত ইয়া ভাত বনাইছে খুড়িয়ে আৰু এফালে চাফা কৰি আছে এয়া তিলৰ আচাৰ বনাব কাৰণে ৰেডি কৰিছে হি আৰু তিলৰ চাটনি বনাইছে খুড়িয়ে তো এয়া ৰেডি তিলৰ আচাৰ তো আকৌ এবাৰ দেখুৱাই আছোঁ আপোনালোকক সকলোকে এবাৰ দেখুৱাইছোঁ এয়া চক মই সকলোকে দেখুৱাইছোঁ তাহাঁতে কৈছে ঐ আমাকো ভিডিঅ' কৰ আমাকো ভিডিঅ' কৰ বুলি কৈছে সেইকাৰণে মই আকৌ এবাৰ তাহাঁতক ভালকৈ আগৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াত এফালে চ গোটেইখিনি এতিয়া কাম কৰি আছে মাছ বনাব কাৰণে ৰেডি কৰিছে আৰু কেৰাহী এক পাতি এতিয়া গাপা ধুই ৰেডি এতিয়া কামখিনি শেষ হৈ গ'ল তো দেখুৱাইছে বনি আছে মাছ এয়া মাছ বনি আছে মাছ ফলে বনি আছে পাপৰ এয়া চব মোৰ কাটি ৰেডি কৰি আছে নাই এইফালে মাংস এতিয়া সকলোকে ভাত দিয়া হৈছে এয়া ভাত খাবলৈ এয়া চক এতিয়া সকলোৱে ভাত খাই আছেহি বাহঁতে দি আছে খুৰীহঁতে ভাত দি আছে সকলোকে তো মই এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আৰু মোৰ যদি ভিডিঅ' আছে আপোনালোকে ভাল পালে লাইক কৰি আৰু ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু আগলৈও আপোনালোকে ভিডিঅ'বোৰ পাই গৈ পাই থাকিব নতুন নতুন ভিডিঅ'বোৰ ধামাকা ধামাকা বিক্ৰী ভিডিঅ'বোৰ তো সেই ভিডিঅ'বোৰ পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই বলি সেইকাৰণে নাখাওঁ আজি মাছ মাংস নাখায় পকাই দিওঁ